স্বপ্নীয় ৰূপে যিটো গোটেই অসমতে প্ৰচাৰ হৈছে সেইটো সম্পূৰ্ণ ভুল প্ৰচাৰ হৈছে। আৰু তাক ছাপোৰ্ট দিয়া মানুহ বহুত আছে, তাক ভাল পোৱা মানুহ বহুত আছে। যিসকলে ভাল পাইছে ভাল নাপাইছে সমূহ ৰাইজে দেখি আছে। আৰু সি এতিয়া আৰক্ষীৰ পুলিচৰ তত্ত্বাৱধানত আছে, তাত তাক ভালকৈ ৰাখিছে আৰু সি সুস্থ হৈ আছে। আৰু মই অসমবাসী ৰাইজলৈ এটাই মানে জনাইছোঁ যে সি সদায় সুস্থ হৈ আছে। আৰু সি যিখিনি শিকিছিলে সি নিজে সময়ত যিখিনি কষ্ট কৰি আজি দুবছৰ সময় দি মাৰ্কেটত সময় দিছিলে, আজি 2000 চনৰ পৰা সি কাম কৰি আছে। আৰু যি সি নিজে ইউথ বা নিজে গ্ৰুথ হৈ যিখিনি কাম কৰিব পাৰিলে সেইকাৰণে সি সমাজৰ মাজত নিজৰ গাঁওখন বা নিজৰ জিলাখন বা গোটেই অসমখনৰ ইউথখিনি সি ভালকৈ আগবঢ়াই লৈ যাম বুলি ভাবিছিলে। কাৰণ বাহিৰত সি এবাৰ থেটিং খাইছিলে, তাক কৈছিলে যে মানে অসমৰ মানুহবিলাকৰ এনেকুৱা এটা সৰু অকণমান কিবাহে মানে অসমৰ মানুহবিলাকৰ ভেলু আছে, অসমৰ ল'ৰাবিলাক একোৱে নাযায় এনেকৈ কৈছে। সেই বস্তুখিনি সি বহুত মানে তাৰ এটা ইজ্জত লাগিছিলে, সেইকাৰণে সি অসমৰ ইউথখিনিক লৈ যাম বুলি আগবাঢ়িছিলে। আৰু সেইকাৰণে সি এই কোৰ্চটো দিম বুলি মনতে ভাবি লৈছিলে। সেইটো কাৰণে সি কোৰ্চটো দিছিলে। এই কোৰ্চটো দিয়াটো ইলিগেল বুলি কৈছে যদি সেইটো আছে, ছেবি আছে, ছেবিয়ে কি কৰে সেইটো ক'ব। ছেবি গাইডলাইন্স নোহোৱাকৈও বহুতে কাম কৰিয়ে আছে, কিন্তু সি এতিয়া বৰ্তমান এনেকৈ কাম কৰাৰ কাৰণেহে এতিয়া ধৰক যিখিনি ওলাইছে সঁচাই মিছাই বহুত কথা মিডিয়াই কৈছে। অসমবাসীয়ে জানে স্বপ্নীলে সঁচা কৈছে মিছা কৈছে, আৰু তাৰ ষ্টুডেণ্টে জানে, ষ্টুডেণ্ট সদায় ইয়াত আছেহি। আৰু শৌখিন মানে শৌখিন সৰুৰে শৌখিন আছিলে, স্বপ্নীলে সদায় দেউতাকৰ হাতত ধৰি মানে ষ্ট'ৰহে যায়, সদায় সৰুৰে সি ভাল গাড়ীত মানে থাকে আৰু ভাল গাড়ী মানে সি ভাল কাপোৰ পিন্ধিছিলে। আৰু এতিয়া সি আপোনাৰ গাড়ী কিনিছে বুলি বা ভাল কাপোৰ পিন্ধিছে বুলি কোনোবাই ক'লেও সেইটো নহ'ব, কাৰণ সি সৰুৰে কৰি আছে। আৰু তাৰ দেউতাক আছিলে মানে ক'ভিডত ঢুকাইছিলে ONGC মানে এমপ্লয়, আৰু মই বহুতখিনি পইচা তেতিয়া মই পাইছিলোঁ, সেইখিনি পইচাই মোৰ নিজৰ ল'ৰাক মই দিছিলোঁ। কাৰণ মোৰ ল'ৰাৰ ওপৰত নিজৰ বিশ্বাস আছিলে, দুটা ল'ৰাৰ ওপৰত, সেইকাৰণে মই মোৰ মানে কেপিটেল দি সিহঁতক কাম কৰাইছিলোঁ। সিহঁতি কষ্ট কৰিছিলে, মাৰ্কেটক সময় দিছিলে, আৰু স্বপ্নৰ স্কিল ভাল আছিলে, সেইকাৰণে সি আগবাঢ়ি গৈ আছে বৰ্তমান এতিয়ালৈকে। গোটেই ভাল ডিচিশ্যনেই ল'ব, সেইকাৰণে অসমবাসী ৰাইজলৈ মই এইটো ভাল মেছেজে পঠাইছোঁ যে ছাৰহঁতে দিছপুৰৰ পুলিচে স্বপ্নৰ বিষয়ে ভাল ডিচিশ্যনেই লৈছে, ভালকৈ ৰাখিছে তাক, আৰু বুজি পাইছে যে স্বপ্নীলে কি কৰি আছে, স্বপ্নীলে কি নকৰিছে। তেওঁৰ বিৰুদ্ধে এতিয়ালৈ কোনো অভিযোগ লিখিত অভিযোগ দিয়া নাই, লিখিত অভিযোগ এতিয়ালৈকে নাই, এজনে দিছিলে সেইজনে অলৰেডি উঠাই ল'লে, লিখিত অভিযোগ কাৰো নাই এতিয়ালৈকে। স্বপ্নীলৰ বেংক বেলেঞ্চ এতিয়া কৰিব ছাৰ্ভাৰ কিবা এইবিলাক কৰিব ন, কৰিলে তাত গম পাব, ছাৰে গম পাব কিমান টকা বেলেঞ্চ আছে। মাতৃ হিচাপে মই তাৰ একাউণ্টত 1 কোটি টকা নাই বুলিয়ে জানো। এইবিলাক যে কিনিছে সি, এতিয়া শুনক, আজিকালি সৰু মানে কোম্পানী এটাত কাম কৰা মানুহ এটাইও যেতিয়া 20-30 হাজাৰ টকা দৰমহা পায় সিও এখন গাড়ী কিনিবলৈ বিচাৰে। 1 লাখ টকা যেতিয়া মানুহ এটাই মানে দৰমহা পায় সি সদায় 20 লাখ টকীয়া গাড়ীখন বিচাৰে। স্বপ্নীলে সময় মাৰ্কেট মানে সময় দিছে, মাৰ্কেটত তাৰ স্কিল ভাল, সি সদায় তাৰ মানে সি সৰুৰপৰাই মানে বহুত আছিলে, ডিচিপ্লিন আছিলে, সি বহুত নীট এণ্ড ক্লিন, আৰু সি জানে সি বহুত টেলেণ্টেড হয়। সেইকাৰণে সি আপোনাৰ কষ্ট কৰি সি নিজৰ পইচাৰে GST আমাৰ যিটো ৰিটাৰ্ণ ফাইল দিব লাগে, GST সদায় মোক পইচা দিয়াৰ পাছত সি নিজৰ চখ আছে, সেই চখটো সি পূৰণ কৰিছে। কেছ পইচা দি নাই লোৱা, অকল মাত্ৰ সি বেংক হেৰিতে লৈছে, অকল এখন দোকানীখন সি কেছ পইচা দি লৈছে। কাৰণ তাৰ সৰু এটা কেছ দোকানীখন সি নচলায়, সি দোকানীখন সজাই থ'বলৈ লৈছে। কাৰণ কেলৈ তাৰ এটা সৰুতে মানে এটা তাৰ নিজৰ মনৰ হেৰি এটা আছিলে, সেইকাৰণে সি দোকানীখন যদিহে ভালকৈ চলি আছিলে তেতিয়াহ'লে কথাটো তেওঁ এটা আপডেট দিলে যে অৱসৰ ল'ম বুলি, অৱসৰ ল'ম বুলি যে আপডেটো দিলে। সি 9টাৰপৰা অফিচত বহে 4টালৈকে, তাৰপাছত সি 4টাৰপৰা 1 ঘণ্টা ৰেষ্ট কৰে, 6টাৰপৰা 8:30 ক্লাছ কৰে। সি মানুহটো নিজে অলপ টায়াৰ্ড হৈছিলে, আৰু মানে আৰু ষ্টুডেণ্ট সদায় একে ষ্টুডেণ্ট নাপায়, ষ্টুডেণ্টবিলাকৰ কিছুমান প্ৰশ্নক সি অলপ মানে হেৰি পাইছিলে। আৰু তাৰোপৰি কি ছ'চিয়েল মিডিয়াত ওলাই কি স্বপ্ন নিলে কোৰ্চ বিক্ৰী কৰি দামী দামী গাড়ী কিনিছে, সেই কথাটোক লৈ সি অলপ মানে নিজৰ হেৰিৰ ভিতৰত অলপ সি বেয়া পাইছিলে। সেইকাৰণে সি ভাবিছিলে মই এই কোৰ্চটো নিদিওঁ ৰাইজক, আৰু সি ভাবিছিলে মই অসমৰ ল'ৰাখিনিক আগবঢ়াই লৈ যাওঁ, কাৰণ অসমৰ ল'ৰাখিনি বহুতে বাহিৰৰ দেশত অসমক একো নাই বুলি ভাবে, মানে এইটো গেমলিং বুলি ভাবিছিলে, ট্ৰেডিংটো গেমলিং বুলি ভাবিছিলে। সেইকাৰণে সি ভাবিছিলে কি ময়ো আগবঢ়াই লৈ যাওঁ, গেমলিং নহয় বুলি চবকে দিওঁ, কোৰ্চত দিওঁ। আৰু স্বপ্নীলে যিটো কোৰ্চত দিয়ে তাৰ প্ৰথম সেই যেতিয়া স্বপ্নীলে কি কি তাৰ ৰুল ৰেগুলেশ্যন চব কৈ দিয়া আছে, সেইবিলাক চবেই জানে। তাৰপাছত এইটো সি তাক এইটো বিচাৰ কৰিছে, এইটো কিবা এটা কাৰণে চৰকাৰে বেলেগৰ তদন্তৰ লগত তাকো তদন্ত হেৰি কৰিছে। তথাপিতো এতিয়া ছাৰহঁতে দিছপুৰ থানাৰ ছাৰহঁতে ভালকৈ তাক ৰাখিছে, ভালকৈ ডিচিশ্যন লৈছে, তাক কোনো আমাৰ আগ্ৰহ নাই ছাৰহঁতৰ ওপৰত। আৰু সোনকালে সি ভাল সুস্থ শৰীৰে সি ওলাই আহিব বুলি স্বপ্নীলে আপোনাৰ ONGC কাপ কৰিছিল পাইছিলে, দেউতাক যেতিয়া ক'ভিডত ঢুকাইছিলে 2020 চনত, তাৰপাছত ক'ভিডত ঢুকোৱাৰ কাৰণে স্বপ্নীলক চাকৰি পাইছিলে 2022 মাৰ্চত, তালৈ এপইণ্টমেণ্ট ৰাখিছিলে, সি জইন কৰিছিলে। 4 দিন চাকৰি কৰাৰ পাছত সি অৱসৰ ল'লে, কাৰণ সি ভাবিছিলে মই ট্ৰেডিংটো সি কৰি আছে তেতিয়া, সি ভাবিছিলে মোক যদি এদিনক
মানে চিফ ডিউটি মোক দিয়ে মানে চাকরি করি সি চিফ ডিউটির কারণে তাকে বিচারে তাক চিফ ডিউটি দিয়া না তাক দিছিলে আপনার তাতো ও এন জি সি তো গম পাইছিল সি তার টেলেন্ট কি তার কি আছে সেখানে তাক আপনার ও এন জি সি মানে এসার মানে পোস্টত দিম বলে কেছিল এসার পোস্টত দিলে সি নটারপা চারিটালে চাকরি করবে সেকারণে সি ভাবিলে কি নটারপা চাকরিটা চারি পিছিয়ে যদি চাকরি তাহলে মানে ট্রেনিং করব নিম যদি অফন মানে কি হয় এদিন ডিউটি এদিন অফত যদি হলেন সি চাকরি করলে যেটা তাক কলে তুমি চাকরি করলে তুমি মানে এই চাকরি করবো আর ফোরগেট চাকরি করবো সি ভাবলে কি মানে ফোরগেট চাকরি কি লাগবে মানে ট্রেনিং করবো সেই কারণে সি নকল। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।